আপোনাক লগ পাব মন যায় মাঝৰাতি। কবি পল্লৱ দত্ত। আপোনাক লগ পাব মন যায় মাঝৰাতি। ভাল নালাগে বিচনাতে আপোনাক ভাবি থাকি। বন্ধুৰ আড্ডাৰ পৰা উভতালৈ যদি অলপ নিচা থাকে, সেই চহৰত মোক কোনেও ধৰি ৰাখিব নোৱাৰে। ভূত বুলি কুকুৰে কামুৰি পগলা কৰিব পাৰে, চোৰ বুলি মানুহে কোবাই খুনীয়া কৰিব পাৰে, অথচ মই বিন্দুমানো ভয় কৰা নাই। প্ৰেমত ৰিক্স লৈ মাজৰ আঙুলিটো দাঙি দিয়াৰ সাহস আছে। ভাগৰৰ অজুহাতত আপুনি ওলাই আহিব নোখুজিলে মই কি উভতি যামগৈ বুলি ভাবিছে নেকি? আপোনাৰ নাম লৈ ভাল পাওঁ বুলি চিঞৰিয়েই থাকিম, আপুনি আহি মোৰ সন্মুখত থিয় নিদিয়ালৈকে। আপোনাক নাইট গ্ৰাউণ্ডত দেখিলে মোৰ উন্মাদনা বাঢ়ি অহা নিয়মটো স্বাভাৱিক। আপুনি হাঁহি হাঁহি কিবা কৈ থাকিলে একেথৰে চকুলৈ চাই থকা অভ্যাসটো ঐতিহাসিক। এটা ভগা ইটাৰে তৎক্ষণাত খহাই পেলাম গেটৰ ওপৰত ওলমি থকা ষ্ট্ৰীট লাইট। পোহৰতকৈ এন্ধাৰত খোৱা চুমাৰ বেছি মজা আছে। আপোনাৰ মেচিবান চুলিত খামুচি ল'ম অক্টোপাছৰ দৰে। কোনোবাই আপত্তি কৰিব খুজিলে খাল্লা আছে এই দুনিয়া। কৈছোৱেই নহয়, প্ৰেমত ৰিক্স লৈ মাজৰ আঙুলিটো দাঙি দিয়াৰ সাহস আছে।